ৰিয়ান পৰাগ। বাংলাদেশৰ বিৰুদ্ধে টীম ইণ্ডিয়াত স্থান লাভ ৰিয়ান পৰাগৰ। 6 অক্টোবৰৰ পৰা 12 অক্টোবৰলৈ ভাৰতে বাংলাদেশৰ বিৰুদ্ধে 3খন T20 মেচ খেলিব। আগন্তুক এই গুৰুত্বপূৰ্ণ শৃংখলাটোৰ বাবে শনিবাৰে সন্ধিয়া BCCI ঘোষণা কৰিছে 15জনীয়া ভাৰতীয় দল, য'ত আশা কৰা ধৰণে টীম ইণ্ডিয়াত স্থান লাভ কৰিছে অসমৰ গৌৰৱ অলৰাউণ্ডাৰ ৰিয়ান পৰাগ। সূৰ্য কুমাৰ যাদৱৰ নেতৃত্বাধীন ভাৰতীয় দলত ৰিয়ান পৰাগৰ উপৰিও আছে অভিষেক শৰ্মা, সঞ্জু ছেমছন, ৰিংকু সিং, হাৰ্দিক পাণ্ডিয়া, শিৱম দুবে, ৰবি বিষ্ণয় আৰু স্বদীপ সিং আদি। 6 অক্টোবৰত গোৱালিয়ৰত আছে প্ৰথমখন খেল, 9 অক্টোবৰত নতুন দিল্লীত দ্বিতীয়খন খেল আৰু 12 অক্টোবৰত হায়দৰাবাদত আছে শৃংখলাৰ তৃতীয় তথা অন্তিমখন T20 মেচ। ৰিয়ানে 12 নম্বৰ জাৰ্চি পিন্ধি এই পৰ্যন্ত 6খন আন্তঃৰাষ্ট্ৰীয় T20 মেচ খেলি সফল হৈছে। চলিত বৰ্ষৰ 6 জুলাই জিম্বাবুৱেৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় T20 মেচত অভিষেক ঘটোৱা ৰিয়ানে 6টা ইনিংছ খেলি মুঠ 57 ৰান স্ক'ৰ কৰাৰ উপৰিও 3টা উইকেট লাভ কৰিছে। তাৰ পাছতে 7 আগষ্টত শ্ৰীলংকাৰ বিৰুদ্ধে এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অভিষেক ঘটোৱা ৰিয়ানে 1খন মাত্ৰ মেচ খেলি 15 ৰান কৰাৰ উপৰি বলিঙত 3টা উইকেট পাইছে। 2টা ফৰ্মেটতে সুন্দৰ বলিং কৰি ৰিয়ানে দেখুৱাই দিছিল তেওঁৰ প্ৰতিভা। আন্তঃৰাষ্ট্ৰীয় খেল শেষ হোৱাৰ পাছত ৰিয়ান পৰাগে শুভমন গিল নেতৃত্বাধীন ইণ্ডিয়া এ দলৰ হৈ দুলীপ ট্ৰফীৰ খেলত অংশ লৈ চেম্পিয়ন সন্মান লাভ কৰিছে। প্ৰতিযোগিতাখনত 73 ৰানৰ এটা সুন্দৰ ইনিংছ খেলিছিল অসমৰ ৰিয়ান পৰাগে। মুঠৰ ওপৰত ৰিয়ানৰ সুন্দৰ প্ৰদৰ্শনৰ বাবে তেওঁ বাংলাদেশৰ বিৰুদ্ধেও ভাৰতীয় জাতীয় দলত স্থান লাভ কৰিছে। একেৰাহে তৃতীয়টো আন্তঃৰাষ্ট্ৰীয় T20 শৃংখলাত ৰিয়ানে ভাৰতীয় দলত স্থান লাভ কৰাত উৎফুল্লিত হৈছে অসমৰ ক্ৰীড়াপ্ৰেমী। বিপুল বৰ্মনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।